হেল্ল' ফ্ৰেণ্ডছ, বৰ্তমান সময়ত সকলোৱে অৰ্থাৎ প্ৰতিখন গৃহস্থীয়ে বা প্ৰতিখন ঘৰেই এল পি জি গেছ চিলিণ্ডাৰ ব্যৱহাৰ কৰি তেওঁলোকৰ দৈনিক খাদ্য বস্তুসমূহ ৰন্ধন কৰে, নহয়নে বাৰু, বা বনায়। কিন্তু একোটা এল পি জি গেছ চিলিণ্ডাৰৰ তলৰ ফালে ঠিক এই ধৰণে দেখুওৱাৰ দৰে এই ফুটাকেইটাই বাৰু কি কাম কৰে বা কিয় দিয়া হৈছে? দেখাত এই ফুটাকেইটাৰ একো কাম নাই যেন লাগিলেও, কিন্তু একোটা এল পি জি গেছ চিলিণ্ডাৰৰ ক্ষেত্ৰত তলৰ ফালে দিয়া এই ফুটাকেইটাই এক গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰে। তেন্তে আহকচোন বন্ধুসকল, জানো এই ফুটাকেইটা এল পি জি চিলিণ্ডাৰ এটাৰ তলৰ ফালে দিয়াৰ কাৰণ কি? তেতিয়া হয় বন্ধুসকল, পিছি পলম নকৰি আজিৰ এই ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। এটা এল পি জি চিলিণ্ডাৰৰ এই তলত দিয়া এই ফুটাকেইটাৰ, এই যে দেখিছে আপোনালোকে ফুটাকেইটাই, ফুটাকেইটা দিয়াৰ একমাত্ৰ কাৰণটো হৈছে যাতে যেতিয়া আমি ধৰি লওক চিলিণ্ডাৰ আমি পাকঘৰত থওঁতে ফ্ল'ৰ ওপৰতে থলোঁ বা মাটিৰ ওপৰত থলোঁ, তেতিয়া কি হয়, কেতিয়াবাই তলফালেদি পানী সোমাই যায়, তলত পানী থাকিব পাৰে বা মাধ্যখৰ জেকা হ'ব পাৰে, যিয়ে নহওক, তেতিয়া কি হয় যে এই তলফালটো পানী সোমাই এই তলংশটো ভিজাই পেলাব পাৰে। তেতিয়া কি হয় যে এই ফুটাকেইটা যদি থাকে, ফুটাকেইটা এইকাৰণে দিয়া হৈছে, কি হয় যে এই ফুটাকেইটা দি বায়ু এফালে সোমাই এফালে ওলাই ধৰি লওক বায়ু চলাচল কৰিব পাৰে, তেতিয়া কি হয় এই চিলিণ্ডাৰটোৰ এই তলিখন শুকাই থাকে। আৰু যেতিয়াই তলিখন শুকাই থাকিব তেতিয়া কি হ'ব যে আপোনাৰ তলিখনত মামৰ সোনকালে নালাগিব আৰু এই চিলিণ্ডাৰটো বেছিদিন লাষ্টিং কৰিব। গতিকে এই ফুটাকেইটা দিয়াৰ প্ৰধান কাৰণটো হৈছে এইটোৱেই। যিলৈ এইখিনি আছিল বন্ধুসকল, এটি সৰু তথ্য আপোনালোকৰ বাবে আজিৰ এই ভিডিঅ'টোত মই আগবঢ়ালোঁ। যদি এই ভিডিঅ'টো আপোনালোকৰ ভাল লাগিল তেন্তে লাইক শ্বেয়াৰ কমেণ্ট কৰি জনাব, আৰু যদি মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল ঘণ্টাটো আপোনালোকে বজাই দিব।